হেল্ল' নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভাল। আৰু আজি হ'ল জানুৱাৰী 1 তাৰিখ আৰু ৰাতিপুৱা ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ৰাতিপুৱা মানে প্ৰায় এতিয়া 9টামানেই বাজিলে আৰু এতিয়া আমি আহি আছোঁ বৰালি নামঘৰলৈ আহি আছোঁ। আৰু মই প্ৰায় 5-6 বছৰৰ মূৰত এতিয়া আহি আছোঁ বৰালি নামঘৰ, আৰু সেইকাৰণে বহুত বেছি এক্সাইটেড হৈ আছোঁ, কাৰণ নামঘৰ ভাগলৈ আহি বহুত বেছি ভাল লাগে। আগতে আহিছোঁ, এতিয়া এইবাৰ যে নতুন বছৰত আকৌ আহিবলৈ পালোঁ সেইকাৰণে বহুত বেছি ভাল লাগিলে। আৰু লগতে মোৰ পৰিয়াল তৰফৰ পৰা আপোনালোক সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, হেপ্পী নিউ ইয়েৰ। আৰু এয়া আহি আমি পাই গ'লোহি ভৰালি নামঘৰ। এতিয়া এয়া কিনি লৈছোঁ ধূপ চাকি আৰু শৰাই দিবৰ কাৰণে ফল মূল। এতিয়া বলক, এতিয়া এয়া ভিতৰলৈ সোমাই আহিছোঁ নামঘৰ ভাগলৈ। আৰু দেখিছেনে সোমাই কিমান মানুহ, ভক্তৰ যে কোনো শেষেই নাই, ইমানেই মানুহ হৈছে। আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো খালি কণ্টিনিউ কৰি থাকিব। আৰু এতিয়া এইফালে আহিছোঁ চাকি জ্বলাবৰ কাৰণে। বলকচোন ভিতৰলৈ সোমাই যাওঁ, কাৰণ মই বহুত বছৰৰ মূৰত আহিছোঁ আৰু ভিতৰখন আপোনালোকক এবাৰ দেখুৱাই দিওঁ বুলি ভাবিলোঁ। আপোনালোকে মোৰ ভিডিঅ'ৰ জৰিয়তে চাওক আৰু আপোনালোকেও তাৰ পৰা সেৱা জনাব, আৰু ময়ো সেৱা জনাইছোঁ যাতে সকলোৰে বছৰটো ভালে ভালে পাৰ হয়। এয়া দাদা বৌ, এতিয়া এইফালে আহিলোঁ শৰাই ভাগ দিবলৈ। আৰু তাত শৰাই দি ইয়াত ল'লোঁ এয়া শৰাই কুপন। আৰু এতিয়া আহিছোঁ এই মেইন নামঘৰ ভাগলৈ, আৰু ভিতৰতটো সোমাব জেগাই নাই, কাৰণ গোটেই ভক্তই ভৰি আছে ভিতৰত, আৰু আমি বাহিৰৰ পৰাই সেৱা জনাইছোঁ। এতিয়া এয়া ভাবিছোঁ আপোনালোকক অকণমান দেখুৱাওঁ। আৰু এইফালে মানুহ আহি আছে, সেৱা লৈ আছে ভক্তসকলে। আৰু আপোনালোকে কোনে কোনে আহিছিলে কমেণ্ট কৰি জনাবচোন, মোৰ বহুত বেছি ভাল লাগিলে আহি, আৰু আপোনালোককো দেখুৱাব পাৰিলোঁ যে সেইকাৰণে আৰু বেছি ভাল লাগিছে। এইফালে আমাৰ দাদা আৰু শইকীয়াই সেৱা লৈছে, আমি ল'লোৱেই, তেখেতসকলো দূৰত আছিলে কাৰণে এতিয়া আহি সেৱা জনাইছেহি। কিমান যে ভাল লাগিছে, এতিয়া প্ৰসাদ দিবলৈ হ'ল আৰু বহিব ভিতৰত জেগাই নাপালোঁ, এয়া বাহিৰতে বহিছোঁ বাৰাণ্ডাখনতে। আৰু ইমানেই মানুহ, নামঘৰৰ চাৰিওকাষে মানুহে ভিৰ হৈ আছে, মানুহ পূৰা ভৰ্তি। এতিয়া প্ৰসাদ খালোঁ, খাই লৈ এতিয়া ওলাইছোঁ, আৰু ওলোৱা ৰাস্তাৰ পৰা আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে চাওকচোন ইমান বেছি মানুহ হৈছে, ইমান যে ভাল লাগিছে নহয়। আৰু এয়া আমাৰ দাদাক দেখিছেনে একদম গেটৰ সন্মুখত মাহঁতক ফটো উঠাই দি আছে। আৰু এতিয়া ময়ো আপোনালোকক অকণমান দেখুৱাই দিছোঁ, চাওক কিমান মানুহ। আৰু এতিয়া ইয়াৰ পৰা আমি যাম আৰু। আৰু এতিয়া আমি গাড়ীৰ ওচৰতে আহি আছোঁ। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। হেপ্পী নিউ ইয়েৰ। নামঘৰৰ পৰা ওলাই ভাবিছিলোঁ ঘৰলৈ আহিম, কিন্তু চকীয়া গ'লে ঘৰত নাযাওঁ, আজি অলপমান ওলাই যাওঁ যিহেতুকে 1 জানুৱাৰী নহয় জানো। নামঘৰৰ পৰা ওলাই আহি এতিয়া ক'ত যাম বুলি ভাবোঁতে ভাবোঁতে আহি পালোঁহি তেজপুৰ, আৰু তেজপুৰৰ এয়া কলীয়া বামুৰা দলং। আৰু ইয়াতে অলপ সময় ৰ'লোঁ, ফটো উঠিলোঁ, বহুত বেছি ভাল লাগিলে, আৰু বিশেষকৈ আমাৰ জেগাটোৱে বহুত বেছি ভাল পালে। সেইকাৰণে ল'ৰা ছোৱালীয়ে ভাল পালেতো মাক দেউতাকো এনেও ভাল লাগিব নহয় জানো। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ